আৰু যিটো সময়ত বিশ্বত বিভিন্ন ধৰণৰ অগ্ৰগতি চলি আছে বিজ্ঞান প্ৰযুক্তিৰ উন্নয়ন চলি আছে অসমত মিয়া মিউজিয়ামক লৈ বিতৰ্ক অব্যাহত আছে দুৰ্ভাগ্য ৰাজ্যত পুনৰ মিয়া মিউজিয়ামক লৈ বিতৰ্ক লখিপুৰত মুকলি হোৱা মিয়া মিউজিয়ামক লৈ জোকাৰণি বিভিন্ন ৰাজনৈতিক নেতাৰ তীৱ প্ৰতিক্ৰিয়া আৰু মিউজিয়াম ভাঙি পেলোৱাৰো ইতিমধ্যে দাবী উখাপন কৰিছে আৰু এই দাবী কৰিছে বিজেপিৰ বিধায়ক কংগ্ৰেছী বিধায়কৰো বিৰোধিতা মিয়া মিউজিয়ামৰ মিয়া পৰিষদে নিৰ্মাণ কৰিছে এই মিউজিয়াম আৰু মিউজিয়ামক সমৰ্থন নজনাই পশ্চিম গোৱালপাৰাৰ বিধায়ক আব্দুল ৰছিদ মণ্ডলে মিয়া মিউজিয়ামৰ প্ৰসংগ উখাপন কৰা শ্বেৰমান আনিকো সমালোচনা কৰে বিধায়কজনে লক্ষণীয়ভাৱে এই প্ৰসংগত মুখ্যমন্ত্ৰী তথা বিজেপি কটাক্ষ কংগ্ৰেছ বিধায়ক কমলাক্ষ দেৱ পুৰ্কাই খুব গুৰুত্বপূৰ্ণ মুখ্যমন্ত্ৰীৰ আশীৰ্বাদতে মিয়া মিউজিয়াম নিৰ্মাণ হোৱা বুলি অভিযোগ কৰিছে কমলাক্ষই কংগ্ৰেছৰ অন্যতম এগৰাকী জ্যেষ্ঠ নেতা বিধায়ক তথা উপ সভাপতি অন্যতম কাৰ্যকৰী সভাপতি মিয়া মিউজিয়ামৰ বিৰুদ্ধে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ডিব্ৰুগড়ৰ ডিব্ৰুগড়ৰ বিজেপি বিধায়ক প্ৰশান্ত ফুকুৱে গতিকে মই আকৌ কৈছোঁ অসমত আমি এতিয়াও মিয়া মিউজিয়াম এই বিষয়সমূহত আমি এতিয়াও তৰ্ক বিতৰ্ক কৰি আছোঁ য'ত বিশ্বই অৰ্থনীতি যিটো কোৱা হয় যে জি ডি পি গ্ৰ'থ সেই বিষয়ে আলোচনা কৰি আছে তাৎপৰ্যপূৰ্ণ হিচাপে অসমত এতিয়াও মিয়া মিউজিয়ামৰ বিতৰ্ক চলি আছে অতি দুৰ্ভাগ্যজনকভাৱে আমি এই সন্দর্ভ আমি মন্তব্য দেখাবছো কার্যকরী সভাপতি কংগ্ৰেছৰ তথা বিধায়ক কমলাক্ষ দে পুরকাশ কি কৈছে যে কিদৰে কিদরে যে আশীর্বাদ আছে হিমন্ত বিশ্ব শর্মার মিউজিয়ামর ওপর যে দাবীয়ে উঠিছিল যে মিয়া মিউজিয়ামের কারণে মই মুখ্যমন্ত্রী অনুরোধ জানাইছিলাম যে বেঙ্গলী গার্ডে আপোনালোকৰ ভোট বেংক হয় এইটি ফাইভ পার্সেন্ট নাইনটি পার্সেন্ট বেঙ্গলী গার্ডে ভোট দিয়ে সে কারণে বেঙ্গলী কৃষ্টি সংস্কৃতি রক্ষা কৰিবৰ কারণে এটা মিউজিয়াম বনাব আমি লিখিতভাবে অনুরোধ জানাইছিলাম মুখ্যমন্ত্রীকে অনুরোধ জানাইছিলো মানে জানো যে বিজেপি এটার উপর কাম তেওঁলোকৰ মানসিকতা নাই এটাই মানসিকতা যাতে বেঙ্গলি গার্ডার ভোট লাগে কিন্তু বেঙ্গলি কাম কৰিব লাগে কিন্তু মানসিকতা বিজেপি বিজেপিৰ নাই সেই কাৰণে মই মুখ্যমন্ত্ৰীক মই অনুৰোধ জানাইছিলাম আজি মই অনুৰোধ জানাইছো যে হয়তো আপোনালোকে বেঙ্গলি মিউজিয়াম নাই মি মিয়া মিউজিয়ামটি বনাইছে আপোনালোকৰ এজেণ্ডা আছিলে এইটো এই আমার হি হিডেন এজেণ্ডা আছিলে এতিয়া মই মুখ্যমন্ত্ৰীক অনুৰোধ জনাম যে আপুনি বেংগলী এটা মিউজিয়াম বনাওক বেংগলী বেংগলী মানুহৰ এটা কৃষ্টি সংস্কৃতি আমাৰ যিখিনি বস্তু আছে সেইখিনি কৰিব পাৰি তাৰ কাৰণে ব্যৱস্থা লোৱা হয় নিশ্চয় সেয়া আছিল কমলাক্ষদেৱ ফুৰকাস্তৰ মন্তব্য আৰু এনে ৰাজনৈতিক পৰিৱেশত বিজেপি বিধায়ক কমলপুৰৰ বিজেপি বিজেপি বিধায়ক দিগন্ত কলিতাই মন্তব্য নিদিয়াকে থাকিব পাৰে জানো গতিকে তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে দিগন্ত কলিতায়েও কি কৈছিল অসমত মিয়া মিউজিয়াম প্ৰসংগটো লৈ পেলাই বহুদিন বহুবাৰ এই বিষয়লৈ বিতৰ্ক হৈছে কালি দেখিছোঁ গোৱালপাৰাৰ দৰে এখন ঠাইত কিছু কেইজনমান ব্যক্তিয়ে এই মিউজিয়াম খোলাৰ এটা চেষ্টা চলাইছে অসমত কোনো কাৰণতে মিয়া মিউজিয়াম হ'ব নোৱাৰে এইটো অসমখনক বিভাজন কৰাৰ এই মিয়াসকলে চেষ্টা কৰিব নালাগে কাৰণ মিউজিয়াম বা সংগ্ৰাহালয় হ'বলৈ হ'লে এটা জাতি থাকিব লাগিব আৰু মিয়া বুলি কোনো জাতি নাই মোৰ যিখিনি সূক্ষ্ম জ্ঞান এটা সময়ত আমি জানিছিলোঁ পূৰ্ববংগীয় পোৱা অহা ব্যক্তিসকল চিলেটিয়াসকল ঢাকাসকল বংগপুৰীয়াসকল কিন্তু মিয়া বুলি কোনো জাতি নাই আৰু কোনো জনগোষ্ঠীয়ে নাই যদি আমি আজি যদি মুছলমানক স্বীকৃতি দিছোঁ অসমীয়া মুছলমান হিচাপে খিলঞ্জীয়া মুখ মুছলমান হিচাপে ভাৰতীয় জনতা পাৰ্টীয়ে দিছে আৰু অসমত এই মিয়াসকলে অসমীয়া জাতিটোক বিভাজন কৰিব নোৱাৰে যদি মিউজিয়াম খুলিব লাগে অসমীয়াৰ জাতি জনগোষ্ঠীক লগত জড়িত থকা সেনেকুৱা সেনেকুৱা আমাৰ অসমীয়া জনগোষ্ঠীৰ যিবিলাক জনগোষ্ঠীয় ব্যৱস্থা আছে বা জনগোষ্ঠীয় যিবিলাক সম্পদ আছে সেইবিলাকৰ তেওঁলোকে মিউজিয়াম খোলক এই ক্ষেত্ৰত আমি তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু তেওঁলোকৰ এনেকুৱা ধৰণৰ চৰ্চাই বা এনেকুৱা ধৰণৰ বক্তব্যই অসমখনক আৰু বিভাজন হ'বলৈ আমি কেতিয়াও নিদিওঁ আৰু ভৱিষ্যতে এইটোৰ ওপৰত আমি সতৰ্ক কৰি দিছোঁ খোলকচোন আগতে খুলি আগে দেখুৱাওক তেওঁলোকে জিলাই জুলাই খুলিব বিচাৰিছোঁ ঠিকে আছে তেওঁলোকৰ দাবী তেওঁলোকে কৰিব পাৰে কিন্তু আমিতো আমিতো আমাৰ স্পষ্ট স্থিতি আগতেই একদম আমাৰ ক্লিয়াৰ কৰা আছে যে কোনো ধৰণৰ এই ধৰণৰ মিউজিয়াম হ'ব ন তেওঁলোকে মিউজিয়াম লুঙি লৈ পেলাই মিউজিয়াম কৰক বাকী এইবিলাক কি মিউজিয়ামৰ কথা কৈছে লুং এইবিলাক কথা নাপায় সেয়া স্বাভাৱিক প্ৰতিক্ৰিয়া আছিল দিগন্ত কলিতাৰ এনেহেন ৰাজনৈতিক বাতাবৰণত তেওঁৰ মন্তব্য নিশ্চয় আশাপ্ৰদয় আছিল